আজি বৰপেটা ৰোডত মই আহিছোঁ, বৰপেটাত আহিছোঁ বিভিন্ন বিকাশৰ কাৰ্যসূচী হাতত লৈ। তাৰ আগতে সৰভোগত ভাৰতীয় জনতা পাৰ্টিৰ সৰভোগ মণ্ডলৰ কাৰ্যালয়টো শুভ উদ্বোধন কৰিলোঁ আৰু বৰপেটা ৰোডত আমি উদ্বোধন কৰিম এই ছুপাৰ মাৰ্কেটখন সৰভোগৰ। কিন্তু তাৰ আগতে ইয়াক মই এবাৰ পৰ্যবেক্ষণ কৰিলোঁ। সুন্দৰ এটা আমাৰ ছিগনেচাৰ স্কিমত সুন্দৰভাৱে এই আঁচনিটো নিৰ্মাণ কৰাৰ বাবে মন্ত্ৰী ৰঞ্জিত দাস ডাঙৰীয়া আৰু সৰভোগ পৌৰসভাক মই বহুত বহুত ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। সমগ্ৰ বৰপেটা জিলাৰ বাবে আজি এটা ভাল দিন। ফ্লাইঅভাৰ হ'ব, সৰু ক্ষেত্ৰীত 100-bedded হস্পিটেল হ'ব, বৰপেটাত নতুন চাৰ্কিট হাউচ হ'ব, সৰভোগত ষ্টেডিয়াম হ'ব, এটা জিলাখনৰ বাবে এটা ভাল দিন। মই ভাবোঁ যে এনেকৈ প্ৰত্যেকখন জিলাকে আমি আগুৱাই লৈ যাম। বিৰোধী ঐক্যই কৈছে এতিয়া তেওঁলোকে মিটিং কৰি থাকিব, লোকসভাত ইলেকশ্যন নেখেলে, কিন্তু 26-ত তেওঁলোকে দৰা কইনাই কথা বতৰা পাতি থাকিব, কিন্তু বিয়া হোৱাৰ কোনো সম্ভাৱনা নাই। গতিকে এইটো কি বস্তু আপোনালোকে চাব। আপুনি কালি কৈছিলে আজি বৰপেটা ৰোডত মই আহিছোঁ, বৰপেটাত আহিছোঁ বিভিন্ন বিকাশৰ কাৰ্যসূচী হাতত লৈ। তাৰ আগতে সৰভোগত ভাৰতীয় জনতা পাৰ্টিৰ সৰভোগ মণ্ডলৰ কাৰ্যালয়টো শুভ উদ্বোধন কৰিলোঁ আৰু বৰপেটা ৰোডত আমি উদ্বোধন কৰিম এই ছুপাৰ মাৰ্কেটখন সৰভোগৰ। কিন্তু তাৰ আগতে ইয়াক মই এবাৰ পৰ্যবেক্ষণ কৰিলোঁ। সুন্দৰ এটা আমাৰ ছিগনেচাৰ স্কিমত সুন্দৰভাৱে এই আঁচনিটো নিৰ্মাণ কৰাৰ বাবে মন্ত্ৰী ৰঞ্জিত দাস ডাঙৰীয়া আৰু সৰভোগ পৌৰসভাক মই বহুত বহুত ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। সমগ্ৰ বৰপেটা জিলাৰ বাবে আজি এটা ভাল দিন। ফ্লাইঅভাৰ হ'ব, সৰু ক্ষেত্ৰীত 100-bedded হস্পিটেল হ'ব, বৰপেটাত নতুন চাৰ্কিট হাউচ হ'ব, সৰভোগত ষ্টেডিয়াম হ'ব, এটা জিলাখনৰ বাবে এটা ভাল দিন। মই ভাবোঁ যে এনেকৈ প্ৰত্যেকখন জিলাকে আমি আগুৱাই লৈ যাম। বিৰোধী ঐক্যই কৈছে এতিয়া তেওঁলোকে মিটিং কৰি থাকিব, লোকসভাত ইলেকশ্যন নেখেলে, কিন্তু 26-ত তেওঁলোকে দৰা কইনাই কথা বতৰা পাতি থাকিব, কিন্তু বিয়া হোৱাৰ কোনো সম্ভাৱনা নাই। গতিকে এইটো কি বস্তু আপোনালোকে চাব। আপুনি কালি কৈছিলে আজি বৰপেটা ৰোডত মই আহিছোঁ, বৰপেটাত আহিছোঁ বিভিন্ন বিকাশৰ কাৰ্যসূচী হাতত লৈ। তাৰ আগতে সৰভোগত ভাৰতীয় জনতা পাৰ্টিৰ সৰভোগ মণ্ডলৰ কাৰ্যালয়টো শুভ উদ্বোধন কৰিলোঁ আৰু বৰপেটা ৰোডত আমি উদ্বোধন কৰিম এই ছুপাৰ মাৰ্কেটখন সৰভোগৰ। কিন্তু তাৰ আগতে ইয়াক মই এবাৰ পৰ্যবেক্ষণ কৰিলোঁ। সুন্দৰ এটা আমাৰ ছিগনেচাৰ স্কিমত সুন্দৰভাৱে এই আঁচনিটো নিৰ্মাণ কৰাৰ বাবে মন্ত্ৰী ৰঞ্জিত দাস ডাঙৰীয়া আৰু সৰভোগ পৌৰসভাক মই বহুত বহুত ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। সমগ্ৰ বৰপেটা জিলাৰ বাবে আজি এটা ভাল দিন। ফ্লাইঅভাৰ হ'ব, সৰু ক্ষেত্ৰীত 100-bedded হস্পিটেল হ'ব, বৰপেটাত নতুন চাৰ্কিট হাউচ হ'ব, সৰভোগত ষ্টেডিয়াম হ'ব, এটা জিলাখনৰ বাবে এটা ভাল দিন। মই ভাবোঁ যে এনেকৈ প্ৰত্যেকখন জিলাকে আমি আগুৱাই লৈ যাম। বিৰোধী ঐক্যই কৈছে এতিয়া তেওঁলোকে মিটিং কৰি থাকিব, লোকসভাত ইলেকশ্যন নেখেলে, কিন্তু 26-ত তেওঁলোকে দৰা কইনাই কথা বতৰা পাতি থাকিব, কিন্তু বিয়া হোৱাৰ কোনো সম্ভাৱনা নাই। গতিকে এইটো কি বস্তু আপোনালোকে চাব। আপুনি কালি কৈছিলে